ডাঙৰ ডাঙৰ ফ্ৰেঞ্চাইজিৰ হৰিল মুখৰ মাত। এইবাৰৰ আইপিএলত কেৱল গুজৰাট, গুজৰাট আৰু গুজৰাট। মঞ্চ সাজু আছিল, লক্ষাধিক দৰ্শকেৰে ভৰি আছিল গুজৰাটৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়াম। উপলক্ষ টাটা আইপিএলৰ ফাইনেল, প্ৰতিপক্ষ ৰাজস্থান ৰয়েলছ আৰু প্ৰথমবাৰৰ বাবে আইপিএলত ভুমুকি মৰা গুজৰাট টাইটানছ, যি ইতিমধ্যেই গোটেই টুৰ্ণামেণ্টখনতেই দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখিছিল। টছত জয়ী হৈ বেটিঙৰ সিদ্ধান্ত সঞ্জু ছেমছামৰ নেতৃত্বাধীন ৰাজস্থানৰ, কিন্তু গুজৰাট টাইটানছৰ নিয়ন্ত্ৰিত বলিঙৰ সন্মুখত আৰম্ভণিৰ পৰাই হোলঠেকত পৰিছিল দলটো আৰু নিৰ্ধাৰিত 20 অভাৰত মাত্ৰ 130 ৰাণতেই থমকি ৰল সঞ্জু ছেমছামৰ দলটো। ৰাজস্থানৰ হৈ সৰ্বাধিক 34 ৰাণ কৰে এই শৃংখলাটোত অৰেঞ্জ কেপ হোল্ডাৰ জছ বাটলাৰে। গুজৰাটৰ হৈ 17 ৰাণত 3টাকৈ গুৰুত্বপূৰ্ণ উইকেট দখল কৰি খেলখন নিয়ন্ত্ৰণলৈ আনে অধিনায়ক হাৰ্দিক পাণ্ডিয়াই। প্ৰত্যুত্তৰত শুভমন গিলৰ অপৰাজিত 45, হাৰ্দিক পাণ্ডিয়াৰ 34 আৰু ডেভিড মিলাৰৰ অপৰাজিত 32 ৰাণৰ সহায়েৰে 18 অভাৰতেই লক্ষ্যত উপনীত হৈ ইতিহাস ৰচনা কৰিলে গুজৰাটে। এই টুৰ্ণামেণ্টত সন্মুখৰ পৰা নেতৃত্ব দিয়াৰ বাবে ইতিমধ্যেই প্ৰশংসিত হৈছে দলটোৰ অধিনায়ক হাৰ্দিক পাণ্ডিয়া। অৱশ্যে আইপিএল 2022ত অনবদ্য বেটিঙেৰে সৰ্বাধিক 863 ৰাণ কৰা জছ বাটলাৰে লাভ কৰে প্লেয়াৰ অব দ্য টুৰ্ণামেণ্টৰ সন্মান। আনহাতে সৰ্বাধিক 27টা উইকেটেৰে পাৰ্পল কেপ লাভ কৰে একেটা দলৰে স্পিনাৰ য়ুজৱেন্দ্ৰ চাহালে। ইয়াৰ মাজতে ফাইনেলৰ দিনটোতেই নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ৰচিত হয় এক গিনিজ ৱৰ্ল্ড ৰেকৰ্ড। মেটচৰ পূৰ্বে বিশাল ষ্টেডিয়ামখনত প্ৰদৰ্শিত হয় বিশ্বৰ সৰ্ববৃহৎ জাৰ্চিটো, যাৰ আকাৰ আছিল 66 মিটাৰ দীঘল আৰু 42 মিটাৰ বহল। আনহাতে আইপিএল 2022ৰ বঁটা বিতৰণী অনুষ্ঠানত বিশেষ অতিথিৰূপে উপস্থিত আছিল এগৰাকী অসম সন্তান। আইপিএলৰ গভৰ্ণিং কাউন্সিলৰ সদস্য শিলচৰৰ খাইৰুল মজুমদাৰে কেৱল উপস্থিত থকাই নহয়, প্ৰদান কৰে চলিত আইপিএলৰ শ্ৰেষ্ঠ কেটচৰ বঁটাটিও, যি লাভ কৰে ৰাজস্থান ৰয়েলছৰ এভিন লুইছে। অৱশ্যে লুইছৰ হৈ এই বঁটাটি খাইৰুল ইছলামৰ পৰা গ্ৰহণ কৰে ওবেদ মেকয়ে। স্পৰ্টছ ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।